ফিলচর বললি? ফিলচর ফিলচর চ' নতুন এখন গেম খেলিলে সকলোকে সহজ জনাইছোঁ। এণ্ড আজি মই কমেণ্ট্ৰি কৰি আছোঁ উইদাউট মাইক, ভাল নহ'ব কমেণ্ট্ৰিবিলাক, মানে আৱাজটো ভালদৰে নাহিব, সেইকাৰণে আগতে চৰি কৰি দি আছোঁ। ত' আমি আহিছিলোঁ ৰজগত, ৰজগত দুটামান স্কোৱাড আহিছিল। ৰজগত নামিয়ে মই এছ টুৱেলভ কে আৰু ইস্কাৰী গান আৰু লগতে এ কে এম পাইছিলোঁ। যেতিয়াই মই ফাৰ্ষ্টতে এ কে এম পাইছিলোঁ তেন মই ৰাছ কৰি দিয়াৰ ইচ্ছা মানে ট্ৰাই কৰিছিলোঁ। ইয়াত আছিল মোৰ গু স্প্ৰে, স্প্ৰে দিয়াৰ পিছত এতিয়া বুলেটো কানেক্ট হোৱা নাই, কানেক্ট হ'লেও নক হ'ব, নক কৰিব পৰা নাই। ইয়াকো মিছ কৰি দিওঁ, এণ্ড লাষ্টৰ বুলেটটো ইয়াক লাগি একেবাৰে নক হৈ যায়। এই স্কোয়াডৰ তিনিজন মেম্বাৰ একেবাৰে শেষ হৈ যায়, লাষ্টৰ এটা মেম্বাৰ থাকে, সেই মেম্বাৰজন মানে মাজত থাকে, ৰজকৰ মাজত থাকে, সেইকাৰণে মই সোমাই আছিলোঁ, সেইকাৰণে সকলোবিলাকে নক কৰি ফিনিছ কৰিছোঁ। চ' ইয়াত মই উজি পাই যাওঁ, উজি আৰু কেম লৈ, কেমৰ দুটা এম আৰু উজি ভালে এম আছে ভালেমান। চ' মই ফাৰ্ষ্টতে হিল কৰিবলৈ ট্ৰাই কৰোঁ ইয়াত, মানে এইখন বিল্ডিঙৰ ওপৰত উঠি। এণ্ড তেতিয়াই মানে নাম্বাৰ টু নক হৈ পৰে। চ' হিল কৰাৰ বাদ দি মই ফাৰ্ষ্টত এ ডি এছ দিবলৈ চেষ্টা কৰোঁ, ফাইনেলি শেষ কৰি দিয়ে মোৰ ফ্ৰেণ্ডজনে। চ' ইয়াত আৰু লাষ্টত এটা বান্দা আছিল, মানে এনিমি এটা আছিল আৰু সেইখন আছিল। অ' আৰু এটা কথা, ইয়াত মানে অলপ কি হৈছিল হৈছিল মানে পিংকৰ প্ৰব্লেম হৈছিল, সেইকাৰণে মই আগত গৈ পিছত আহিছোঁ। চ' ফাৰ্ষ্টত মই ইয়াত যাম, কাৰণ ওপৰত এনিমি আছিল। চ' ইয়াত আহি ভাবোঁ মই যে টি পি পি লৈ স্কোপ অন কৰি মাৰিম, বাট তেওঁ পিছ লৈ চলি যায়, এণ্ড তেতিয়া তেওঁ কৰে নেট, নেট পিক কৰে, মই দেখাব আৰু বেগ হৈ যাওঁ। কাৰণ এতিয়া মাৰি মাৰিব লাগিব। চ' মই এইফালে আহোঁ, এইফালে আহি টি পি পি মই অলপ লুটা লুটি কৰোঁ, এণ্ড তেওঁলোকক মানে টিমমেটবিলাকক কওঁ যে ইয়াত আহা একেলগে ৰাছ কৰি দিওঁ, কিন্তু তেওঁলোকে অলপ লেট কৰি দিয়ে আৰু কি হৈছোঁ। চ' ফাৰ্ষ্ট ইয়াত মোৰ এটা টিমমেটে ওপৰত নেট কৰে, সেইকাৰণে আমি ওপৰত যাওঁতে ভয় পাওঁ, তেনেদৰে আমিও মৰিম, সেইকাৰণে ইয়াত হ'ল্ড কৰোঁ অলপ। এটা নট কৰাৰ পিছত ফাটিল, আকৌ গৈ আৰু এটা নেট আহি আছে বেলেগ ঠাইৰ পৰা। চ' আমি ইয়াতেও অলপ ভয় খাওঁ যে ওপৰত যোৱাৰ লগে লগে চাৰিজন একেলগে মৰি যাম বুলি। চ' ইয়াত অহাৰ পিছত মানে মোৰ টিমমেটজনে ক'লে যে ইয়াৰ পৰা পলাইছে, ওপৰত গৈছে, ৰিচত গৈছে এনিমিজন, মানে এনিমিটো। চ' আমি ৰিচত যাওঁ ইয়াৰ পৰা। অলপ সময়ৰ ভিতৰতে আমি মোৰ হুমুকতে আছিল, হুমুকৰ পৰা নাই নাইকিয়া হৈ গ'ল, আচৰিত কথা। মানে ই আছিল লাষ্ট এজনে, মানে তেওঁলোক মানে ৰেংকবোৰ কথা কৰি আছিল, সেইকাৰণে তেওঁ পলাইছিল। আমি বিচাৰি আছিলোঁ বহুত, লাষ্টত ফাইনেলি ইয়াৰ ওপৰত উঠিহে দেখা পাওঁ যে ওপৰত এটা এনিমি, এটা না মানে ফাৰ্ষ্টত ওপৰতো ফাইট হৈ আছিল,
তো মই ইয়ে ট্রাই করো স্প্রে দি মারিবলে কিন্তু নোৱাৰো। যেহেতু তিনি নম্বৰ মোক এডিএছ দিব পাৰিব বা বেকআপ দিব পাৰিব, সেইকাৰণে মই ভাবিলোঁ একেবাৰে সমুখৰে যাম। কিন্তু তেতিয়া বুম, ইয়াৰ পৰা দেখিব মানে ৰজকটো ক্লিয়াৰ হৈ যায় আৰু আমি ভাবোঁ যে ৰজক একেবাৰে ক্লিয়াৰ ইয়াৰ পৰা যাম। কিন্তু তেতিয়াই এটা বাঘী আহি যায় পিছৰ পৰা, পিছৰ পৰা বাঘীখন আহি মানে বৰ্ড ফায়াৰ দি স্কেম বৰ্ড স্কেম কৰিবলৈ যায় কিন্তু নোৱাৰে। বিকজ আমি আছিলোঁ চাৰিজন আৰু বৰ্ড স্কেম কৰিবলৈ এজনে আহিছিল মানে বাঘীলৈ। চ' মই ফাৰ্ষ্ট যাওঁ বাঘীখনৰ ওচৰত মাৰিবলৈ। চ' মোৰ টিমৰ জনে কয় যে সেই সন্মুখৰ লাল ঘৰটোৰ পিছত আছে, সেইকাৰণে মই এটা স্মক কৰোঁ স্কেম মানে নেটৰ দৰে মানে পৰাৰ পিছত নেটৰ দৰে আৱাজ হয় আৰু ভাবে যে তেওঁ ইয়াত নেট আহিছে। চ' তেওঁ ভাগে ভাগি মানে আমাৰ ইফালে আহে দেখিব। চ' ফাৰ্ষ্টত মোৰ ইয়াত উচিত নাছিল এমো, স্কোপ অন কৰিছোঁ, ক্লিক কৰাৰ পিছতে এমো নাই। পিছত আমি তাৰ পৰা গাড়ী লৈ পচংকিত আহোঁ। পচংকিতো কোনেও নাথাকে আৰু সন্মুখত চাবা, তেতিয়াই তাৰমানে এটা গাড়ী সন্মুখৰ পৰা আহে আৰু ফাইটখন চোৱা। বন্ধুসকল, এইখন ফাইটৰ পিছতো যদি ভাল লাগি থাকে অলপ ভিডিঅ'খন, তলত ছাবস্ক্ৰাইব বুলি এটা বটন আছে, সেইটো ক্লিক কৰি দি লগতে বেল আইকনখনত টিপি দিবা যাতে নেক্সটৰ ভিডিঅ'বিলাকো চাব পাৰে। এণ্ড দেন তাৰপৰা আমি আহিছিলোঁ বা ডাচিয়েলৈ স্কুলৰ ফালে, তেতিয়াই কি হ'ল চোৱা। এণ্ড ইয়াত আছিল তিনিটা স্কোৱাৰ্ড, এটা আছিল স্কুলৰ ফালে আৰু ইয়াত দুটা মানে ফাইট কৰি আছিল। চ' আমি ফাৰ্ষ্টত লাগিব এটা কভাৰ, কভাৰ লৈ আমি ইয়াত ৰখি দিলোঁ গাড়ীখন আৰু এতিয়া চোৱা কেনেকুৱা হয়। মারিব ফাইনালি ইয়াৰ স্কোৱাড মানে সকলোবিলাক শেষ হয় আৰু তেতিয়াই মোৰ এজন টিমমেট কয় যে লালঘৰত আকৌ আৰু এনিমি আছে। চ' ইয়াত মই অলপ কভাৰ ল'বলৈ চেষ্টা কৰোঁ কিন্তু নাই লালঘৰত কোনো এনিমি। চ' ইয়াৰ পৰা আমি আকৌ ডাচি এখন লওঁ, ডাচি এখন লৈ যাবলৈ প্লানে কৰোঁ, তেতিয়াই চাবা কি হয়। ৰজকিলত তাৰমানে ৰজকিলৰ পৰা আমাক মানে গুলিয়াই থাকে আৰু তেতিয়া আমি ভাবোঁ যে সেইটো ৰিচ, যদি আমি ইয়াৰ পৰা একেবাৰে মানে ডিৰেক্টলি যাওঁ তেনেহ'লে আমাক একেবাৰে বাক্সো বনাই দিব, বাক্সো মানে বক্স বনাই দিব পেটি। চ' ইয়াত আমি কি কৰোঁ, ফাৰ্ষ্টত তেওঁলোকে ৰিচত আছে, ইয়াৰ পৰা আমাক যিকোনো এজনক হ'লেও মানে নক কৰি তাৰপিছত ৰাছ কৰিব লাগিব। চ' কি হয় চোৱা, তেতিয়াই মানে কাৰ 90 দি মোৰ এটা টিমমেটে এজনক নক কৰে আৰু তেওঁলোকে ভাবে যে ৰাছ কৰিব আৰু মই ইয়াৰ পৰা দি থাকোঁ এডিএছ।
Enemies ahead. Enemies ahead. And finally, yeah, mane rozo kilo squad to he koili mor teammate aro mor yat eta he kill hoy ads diar karone mor kill na palo te logor logor golu hoy jena hole 100% moi kill palme hoy so yat moi first overall of luta luti korar bisot ako dashi ekhon lao etia dekhibo ki twist hoy mane rozo gor pora ami erai na etia hoyse amar 3v3 আমি তিনিজন আছো আর ওপোনেন্ট তিনিজন আছে ইয়ার পর আমি ডাসিয়া ফার্স্টত উঠাই লও সো ফার্স্টত ডাসিয়াখন উঠাই লই ডাসিয়াখন উঠাই লই আমি ইয়ার ড্রপত আহো ড্রপত ফার্স্ট ড্রপ লুটি লও আর ইয়ার থাকে এনিমি সো এনিমি লাগে মানে ফ্লেয়ার মারি থাকে সমুখত এন্ড আমি ভাবোঁ যে যাম কিন্তু তেতিয়াই মোৰ এজন টিমমেটে কয় যে যদি চিকেন পাব লাগে সো হল্ড কৰিব লাগিব জোনৰ ভিতৰত আৰু মানে তেওঁলোক আছিল জোনৰ বাহিৰত সো তেতিয়া আমি প্লান বনালোঁ যে স্কুলৰ টপৰ এপাৰ্টমেণ্টত গৈ হল্ড কৰিম সো আপোনালোকে এনেকুৱাই কৰিব যদি এনিমি বাহিৰত থাকে জোনৰ তেনেহ'লে আপোনালোকে ফাৰ্ষ্টত জোনৰ ভিতৰত আহিব হল্ড কৰি তেওঁলোকক স্পট কৰিব স্পট কৰি তাৰপিছত মাৰিবলৈ ট্ৰাই কৰিব ইয়াত আমি আহোঁ সো ইয়াৰ পৰা এংগেল নহয় সেইকাৰণে মই মানে ব্লেক এপাৰ্টমেণ্টত যাওঁ তাৰ পৰা ভাল এংগেল পাব পোৱা যাব বুলি আৰু তেওঁলোকৰ মানে অপনেণ্টবিলাক এনিমিৰ লগত আছিল বল্ড একশ্যন সেইকাৰণে মোৰ ফ্ৰেণ্ডবিলাকো পিক কৰিবলৈ ভয় কৰি আছিল যে যদি লাগি যায় এটা তেনেহ'লে লেভেল 3 উৰাই দিব AWM আছিল লগত বল্ড একশ্যন স্প্ৰে দিওঁ ট্ৰাই কৰোঁ যে যাতে নক কৰিব পাৰোঁ কিন্তু নোৱাৰোঁ সো ইয়াত মই এজন এটা এনিমি নক কৰোঁ আৰু প্লান কৰোঁ যে ৰাশ কৰি দিম কিন্তু মোৰ ফ্ৰেণ্ডে কয় যে এডিএছ দিব নোৱাৰিম তেওঁলোক আছে ৰিচত আমি যদি ইয়াৰ পৰা ৰাশ কৰি দিওঁ তেনেহ'লে আমি লো গ্ৰাউণ্ডত পৰি যাওঁ আৰু তেওঁলোকে পৰি যায় ৰিচত চ' সেইকাৰণে তেওঁ ভাবিলে মোৰ টিমমেটজন ভাবিলে যে মই প্লেং কৰি তেওঁলোকৰ ওচৰত যাম তেতিয়া তোমালোকে মানে ৰাশ কৰি দিব পাৰিবা তেতিয়া মই এডিএছত দিব পাৰিম চ' আমি ভাবিছিলোঁ ছেম প্লান ৱৰ্ক কৰিব চ' মই ওপৰত গৈ এংগেল বনাবলৈ চেষ্টা কৰিছোঁ যাতে মানে ধ্যান ভটকাব পাৰোঁ মোৰ টিমমেটজন নাম্বাৰ 2 প্লেং কৰি আছে এণ্ড ইয়াৰ পৰা এংগেল উংগেল বনাই মাৰিবলৈ ট্ৰাই কৰোঁ বাট চাবা কি হয় মানে নাম্বাৰ 2 মোৰ টিমমেটজনে এটা নকৰি দিয়ে আৰু মই ইয়াৰ পৰা মানে ৰাশ কৰি দিবলৈ ট্ৰাই কৰোঁ ফাৰ্ষ্টততো মই ইয়াতে হিল কৰিম হিল ইজ ইম্পৰ্টেণ্ট মানে হিল ইম্পৰ্টেণ্ট নহ'লে মানে তুমি হিল উইদাউট হিল যদি যাওঁ তেনেহ'লে ইয়াৰ পৰা জাম কৰিয়ে মই নগ হৈ পৰি থাকিম মানে বাকচু হৈ যাব বাকচু চ' নাম্বাৰ 2 এটা নক কৰি দিয়ে এণ্ড আমি ৰাশ কৰিবলৈ ট্ৰাই কৰোঁ চব ইয়াত আপোনালোকে দেখি আছে মোৰ মানে হিল একেবাৰে শেষ হৈ গৈছে ফাৰ্ষ্ট মই ইয়াত মানে হিল কৰিবলৈ ট্ৰাই কৰোঁ চ
তো হিল হওয়ার পিছত মই মানে নেট কৰিবলৈ ট্রাই কৰো নেট তো নেট এটা দলিয়েলু বাট পারফেক্ট জায়গা দিলে মানে না পাটো কারণে মই আৰু এটা এইটো দেখিবা কেবে পারফেক্টলি কাম কৰি যায় এণ্ড গাইজ ফাইনেলি চিকেন ডিনাৰ চ' যদি ভিডিঅ'খন মানে গেম প্লে'খন যদি ভাল লাগি থাকে তেনেহ'লে ফেমিলি হৈ যাওক চেনেলৰ তলত দিয়ে ছাবস্ক্ৰাইব বাটনখন ক্লিক কৰি আৰু অল ন'টিফিকেশ্যনখন অন কৰি দিয়ক যাতে নেক্সট গেম প্লে' আপলোড দিলে যাতে ন'টিফিকেশ্যন পাই যোৱা আৰু ইমানখিনি আজিৰ ভিডিঅ'ত এণ্ড কমেণ্ট ছেকশ্যনত জনাই দিব কেনেকুৱা হ'ল কমেণ্ট্ৰিখন ফাৰ্ষ্ট টাইম ইমান মানে লং ভিডিঅ'ৰ কমেণ্ট্ৰি কৰিলোঁ এণ্ড আজিৰ ভিডিঅ'ত ইমানখিনিয়ে জয় আই অসম।